গুৰুজনাৰ জন্মস্থান বটদ্ৰবাথানৰ সমীপত ৰাইডঙিয়াৰ আটুৱাটিকাত শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ বাবে অসম চৰকাৰে আবণ্টন দিয়া 239 বিঘা 2 কঠা 10 লোচা ভূমিখণ্ড আজি নগাঁও জিলাৰ ৰাজহ বিভাগে আনুষ্ঠানিকভাৱে চমজাই দিয়ে। এই উপলক্ষে আজি এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানৰ মাজেৰে ভূমি চমজি লোৱাৰ অনুষ্ঠান সম্পন্ন হয়। উল্লেখ্য যে শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ নামত প্ৰথমে প্ৰায় 61 বিঘা ভূমি আবণ্টন দিছিল আৰু আজি 239 বিঘা ভূমিসহ মুঠ 300 বিঘা বিশ্ববিদ্যালয়খনৰ নামত আবণ্টিত হয়। ইয়াৰ উপৰিও অসম চৰকাৰৰ পৰা মুঠ 15 কোটি টকা অনুদান লাভ কৰি বিশ্ববিদ্যালয়খনৰ প্ৰশাসনিক ভৱনৰ নিৰ্মাণ কাৰ্য ক্ষীপ্ৰভাৱে চলি আছে। অহা বছৰৰ পৰা পাঠদান কাৰ্য আৰু প্ৰশাসনিক কাম কাজ আৰম্ভ কৰিব বুলি আশাবাদী বিশ্ববিদ্যালয় কৰ্তৃপক্ষ। লগতে শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয় কৰ্তৃপক্ষই ৰাজ্য চৰকাৰৰ সহায় সহযোগৰ বাবে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰে। সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত সৰ্ববৃহৎ ধৰ্মীয় সামাজিক আৰু সাংস্কৃতিক অনুষ্ঠান শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মানৱ সন্তান মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ আজিৰ পৰা প্ৰায় 7 বছৰ আগতে যাত্ৰা আৰম্ভ হৈছিল। 1914 চনৰ 10 জুন তাৰিখে অস্থায়ীভাৱে নগাঁৱত আমাৰ কেন্দ্ৰীয় কাৰ্যালয় চৌহদতেই আমাৰ পাঠদান কাম আৰম্ভ হৈছিল। অসম চৰকাৰে গোটেই সুখৰ কথা যে প্ৰথম ধাপত প্ৰায় 61 বিঘা মাটি আমাক ইয়াৰ আবণ্টন দিছিল আৰু পৰৱৰ্তী ধাপত প্ৰায় 140 বিঘা অৰ্থাৎ সমুদায় 300 বিঘা মাটিক আমাক আবণ্টন দিয়া হৈছিলে। আৰু আজি অসম চৰকাৰৰ তৰফৰ পৰা প্ৰতিনিধি আহি জিলা বিষয়া ৰাজহ বিষয়া সকলো আহি আমাক আজি গোটেই চৌহদটো ইয়াত চমজাই দিবৰ কাৰণে আহিছে। এইটো মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ কাৰণে আজি এটা আমাৰ অত্যন্ত শুভ দিন আৰু বিশ্ববিদ্যালয়ৰ যাত্ৰা পথৰ আজি এটা আটাইতকৈ গুৰুত্বপূৰ্ণ দিন হিচাপে বিবেচিত হ'ব। অসম চৰকাৰৰ পৰা পোৱা অনুদান প্ৰথমতে 10 কোটি আৰু তাৰপিছত 5 কোটি এটা ভাগ এইখিনিৰে ইয়াত আমাৰ নিৰ্মাণ কাৰ্য আৰম্ভ হৈছে। মই আশা কৰোঁ যে সমাগত 3 বছৰমানৰ ভিতৰত আমাৰ এই নিৰ্মাণ কাৰ্য কিছু পৰ্যায়লৈকে আগবাঢ়িব আৰু বিশ্ববিদ্যালয়ৰ মূল চৌহদলৈ আহিবৰ কাৰণে আমি সুযোগ গ্ৰহণ কৰিম। সম্ভৱ হ'লে আমি অহা বছৰৰ শৈক্ষিক বৰ্ষই অন্ততঃ ইয়াৰ কোনোবা এটা বিল্ডিঙত আমি আৰম্ভ কৰিবৰ কাৰণে চেষ্টা কৰিম। গতিকে মই আজি অসম চৰকাৰ আৰু আমাৰ যিসকল সংগঠনৰ পৃষ্ঠপোষকতাত আজি এই অনুষ্ঠান এই অৱস্থালৈ আহিছে সকলোলৈকে মই আন্তৰিক ধন্যবাদ জনালোঁ বিশ্ববিদ্যালয়ৰ পৰিয়ালৰ হৈ। বিশেষভাৱে আমাৰ সংঘ ন্যাস অসম চৰকাৰ আৰু যিসকলৰ আৰ্থিক সাহায্যত আজি বিশ্ববিদ্যালয় পৰ্যায় পাইছে সকলোলৈকে মই বিশ্ববিদ্যালয়ৰ পৰিয়ালৰ হৈ আন্তৰিক ধন্যবাদ জনাইছোঁ। ক'লে আৰু এই মাটি পথ কিবা সুবিধা হৈছে নেকি আৰু যি বিল্ডিং হৈছে কিমান দিনৰ ভিতৰত হ'ব আপোনাৰ মতে? আমি মাটিটো মই কৈছোঁ যে আগতে 20 একৰ মাটি আছিলে, 61 বিঘাৰ ওপৰত মাটি আছিলে আৰু এতিয়া 239 বিঘা মাটি সম্পূৰ্ণ হ'লে 300 বিঘা মাটি সম্পূৰ্ণ হ'ব। আজি দিনটো 300 বিঘা মাটি আমি অনুমতি যিহেতু পালোঁ আমি এতিয়া পজিশ্যন লৈ আছোঁ আৰু বিশ্ববিদ্যালয়ৰ কাম কাজ আমি আশা কৰিছোঁ আমাৰ এডমিনিষ্ট্ৰেটিভ বিল্ডিং এইটো দিনে এতিয়া চলিব, এই কামখিনি চলি আছে। আমাৰ ৰাস্তা আমাৰ মাটিৰ পজিশ্যনৰ কাৰণে আপোনালোকে দেখিছে খুব দ হোৱাৰ কাৰণে কাম কাজ আগুৱাব পৰা নাছিলোঁ কিন্তু এতিয়া পূৰ্ণগতিত আমি কাম চলাই আমি আশা কৰিছোঁ যে অহা 1 বছৰৰ ভিতৰত আমাৰ 1টা ডিপাৰ্টমেণ্ট বা 2টা ডিপাৰ্টমেণ্ট লগতে যিটো এডমিনিষ্ট্ৰেটিভ আমাৰ নগাঁওটো থাকিবই, গতিকে এডমিনিষ্ট্ৰেটিভ যিটো মানে বিল্ডিং আমি কৰি আছোঁ তাৰ আমাৰ এডমিনিষ্ট্ৰেটিভ কাম কাজবিলাক ইয়াৰ পৰা আমি চলাবৰ কাৰণে আশা কৰিছোঁ। অহা বছৰৰ পৰা আমি ইয়ালৈ অন্ততঃ 1টা অংশ আমি বিশ্ববিদ্যালয়ৰ 1টা অংশ ইয়ালৈ আহিবলৈ সক্ষম। শুনামতে ইয়াতে বিশ্ববিদ্যালয়ৰ ইয়াতে 899 বিঘা মাটি আছিলে, হয় কিন্তু এই মাটি গোটেই মাটিখিনি আপোনালোকৰ ইউনিভাৰ্চিটি আণ্ডাৰলৈ যাব নেকি বাৰু? নাই নাই, এতিয়াতো আমি যিটো সময়ত আমাৰ বিশ্ববিদ্যালয়ৰ কাৰণে মাটি হৈছিলে তেতিয়াতো 927 বিঘা 28 বিঘা মাটি আছিলে, তেতিয়া ফ্ৰী লেণ্ড আছিল গভৰ্ণমেণ্টৰ। কিন্তু এতিয়া বহুত এনক্ৰচ হৈছে মই জনাত, গতিকে সেইখিনি কথা আমি নাজানিম কাৰণ এইটো গভৰ্ণমেণ্টে ফ্ৰী লেণ্ড কিমান আছে তেওঁলোকে জুখিলে জানিব আৰু বিশ্ববিদ্যালয়ে আমি ইমান মাটি বিচৰা দিয়া সম্ভৱো নহয় কাৰণ আমি 1000 বিঘা মাটি ইয়াত বিচাৰিব নোৱাৰোঁ। আমি কিন্তু 900 বিঘা মাটি তেতিয়া আমি অনুমতি পাইছিলোঁ, 900 বিঘা মাটি 927 বিঘা মাটি, কিন্তু সেইটো আৰু দিন ঘূৰি নাহে মই ভাবোঁ। গতিকে এতিয়া আমি 300 বিঘা অসম চৰকাৰলৈ আবেদন জনাইছিলোঁ, 300 বিঘা মাটি যিহেতু আমাক দিছে গতিকে আমি এতিয়া সন্তুষ্ট আৰু পৰৱৰ্তী সময়ত আমি আশা কৰিম যদি আৰু তেনেকুৱা আমাৰ বিশ্ববিদ্যালয়ৰ প্ৰগতিৰ ক্ষেত্ৰত যদি আগবাঢ়িব লাগে অন্যান্য ক্ষেত্ৰৰ ক্ষেত্ৰত কাৰণ ফিল্ডৰ কথা আহিব অন্যান্য কথা আহিব মাষ্টাৰ প্লেনৰ লগত এইটো জড়িত হ'ব, গতিকে আমি আশা কৰিম যে অসম চৰকাৰ ভৱিষ্যতেও ইয়াতে যদি মাটি দিব বিচাৰে নিশ্চয় ফ্ৰী লেণ্ড আছে দিব পাৰিব। বটদ্ৰৱাৰ পৰা পদুম কলিতা ৰিপৰ্ট, খবৰ লাইভ।